আজি ন্যায় বিশেষ আদালতে বিটু সোণোৱালৰ আমি যিখন জামিন আবেদন কৰিছিলোঁ সেইখন মঞ্জুৰ কৰিছে অৰ্থাৎ তেওঁক জামিন দিয়া হৈছে এতিয়া আমি বণ্ডৰ কাম কৰি আছোঁ আৰু খণ্টেক পিছতে আমি বণ্ডৰ যিখিনি যাৱতীয় কাগজ পত্ৰ সেইখিনি আদালতত জমা দিম আৰু তাৰপিছতে বিটু সোণোৱালে মুকলি হ'ব পাৰিব ন্যায়িক জিম্মাৰ পৰা মানসকৰৰ কথাটোত যিটো হৈছিল সেইটো হৈছে তেওঁ আছিল তেতিয়া ন্যায়িক জিম্মাত অৰ্থাৎ কেন্দ্ৰীয় কাৰাগাৰতে আছিল কিন্তু বিটু সোণোৱাল আৰু ধৈৰ্য্যকৰ এতিয়া চিকিৎসাধীন হৈ আছে গতিতে আমি আর কারাগার যার প্রয়োজন নাই সে আমি চিকিৎসালয়তে আমি এই যাব পাৰিম যাবি তো সেইটো মানে চিকিৎসা কর্তৃপক্ষর বিচার দিন হবো কি দিন আৰু মানে রাখবেন স্বাস্থ্য কেন আজি এটা রাতার ভাগত ইতিমধ্যে মাননীয় আদালত এটা রিপোর্ট আছে এই রিপোর্টে আমি এতালে হাতত নাই মাননীয় ন্যায়ধীশ হাততে আছে এই পাছত গম যাব মানে তেওঁৰ মানে স্বাস্থ্যটো বৰ্তমান কি পৰ্যায়ত আছে গতিকে সেইটো তেওঁ যেতিয়া চিকিৎসাৰ পৰা মানে স্বাস্থ্যটো ভাল হ'ব তেওঁ ক'ভিড নাইণ্টিনৰ পৰা তেওঁ মুক্ত হৈ উঠিব তেওঁ নিহিয়ে তেতিয়া ওলাই আহিব পাৰিব এইটো থাৰ্টিন অব্লিক টু থাউজেণ্ড নাইণ্টিন যিটো নিয়াৰ বিশেষ গোচৰ আছিল সেই গোচৰৰ আমি জামিন কৰিছিলোঁ আবেদন কৰিছিলোঁ তাৰে ভিত্তিতে মানে সেইখন সেই গোচৰটোৰ পৰা তেওঁ সেই পাইছে জামিন পাইছে ধৈৰ্যৰ গোচৰটোৰ যিখন আমি জামিন আবেদন কৰিছোঁ সেইটোৰ মানে অৰ্ডাৰটো সোতৰ তাৰিখৰ কাৰণে ফিক্স কৰা আছে আৰু অখিলৰ গোচৰৰ ক্ষেত্ৰত এইটো অহাকালি অৰ্থাৎ অহাকালি তাৰ শুনানি হ'ব